শুৱালকুছিৰ বিদ্যালয়ত ইউনিফৰ্ম কেলেংকাৰী। নতুন ইউনিফৰ্ম পিন্ধিবই নোৱাৰি। পিন্ধিলেই ঠায়ে ঠায়ে ফিচিকি যায়। পুৰণি ইউনিফৰ্ম পিন্ধি যোৱাৰ বাবে উলিয়াই দিলে ছাত্ৰক। মেট্ৰিক পৰীক্ষালৈ মাথো দুমাহ বাকী। এনে গুৰুত্বপূৰ্ণ সময়তে পাঠগ্ৰহণৰ পৰা বঞ্চিত হৈছে শুৱালকুছিৰ এখন বিদ্যালয়ৰ দশম শ্ৰেণীৰ এইসকল শিক্ষাৰ্থী। কাৰণ ইউনিফৰ্ম। তেওঁলোকে পিন্ধি থকা ইউনিফৰ্ম কেইযোৰ পুৰণি, হাতত লৈ থকা কেইযোৰ নতুন, নতুন কেইযোৰ ফটা চিটা, কাপোৰ নহয় যেন কাগজহে। হাতেৰে টানি দিলেই ফাটি যায়, পিন্ধিব নোৱাৰি। পিন্ধিলেই বিভিন্ন অংশ ফিচিকি যায়। ফটা চিটা ইউনিফৰ্ম পিন্ধিতো আহিব নোৱাৰি। উপায়হীন হৈ পুৰণি ইউনিফৰ্ম পিন্ধি বিদ্যালয়লৈ আহিছিল ছাত্ৰকেইজন। পুৰণি ইউনিফৰ্ম পিন্ধি অহাৰ বাবে প্ৰধান শিক্ষকে শ্ৰেণীকোঠাৰ পৰা উলিয়াই দিলে ছাত্ৰকেইজনক। আমি গণেশ দাসৰ দশম শ্ৰেণীৰ ছাত্ৰ। আমি আজি স্কুলত প্ৰৱেশ কৰাৰ সময়ত কোঠাৰ পৰা আমাক উলিয়াই দিয়া হৈছে। কাৰণ আমি আমি আমাৰ নতুন ড্ৰেছযোৰ, যিবিলাক ড্ৰেছ দিছে সেইবিলাক আমাৰ কাৰণে উন্নত নহয়। যিবিলাক পিন্ধিছিলোঁ সেইবিলাক তাৰমানে পিন্ধাৰ লগে লগে ফাটি গৈছে চাৰ্ট আৰু পেণ্টটো। সেইকাৰণে আমি পুৰণা ড্ৰেছযোৰ পিন্ধিয়াব আহিবলৈ বাধ্য। যিযোৰ নতুনকৈ ড্ৰেছ দিছে সেই ড্ৰেছযোৰ অতিকৈ বেয়া। তাৰমানে ড্ৰেছযোৰ দিয়া বৰ্তমান দুই সপ্তাহ হৈছে। সেই ড্ৰেছযোৰ পিন্ধি এনে তাৰমানে স্কুলত বহাৰ সময়ত স্কুল ড্ৰেছযোৰ ফাটি যায়। পিন্ধাৰ লগে লগে ফাটি গৈছে, কেনেকৈ পিন্ধি আহিম? কিমান দিন আছিল কাপোৰযোৰ? দুই সপ্তাহমান হৈছিল। স্কুলত সোমাব নাছিলে, নতুন ড্ৰেছযোৰ পিন্ধিছোঁ কিন্তু পেণ্টটো পিন্ধিব পৰা নাই। পেণ্টটো ছিঙি গৈছে, সেইকাৰণে আমি চাৰ্টটো পিন্ধি আহিছোঁ। কিন্তু আমাক হেডছাৰে কৈছে নতুন ড্ৰেছযোৰ ফুল পিন্ধি আহিব লাগিব। গণেশ দাস হাইস্কুলত সংঘটিত হৈছে এই ঘটনা। প্ৰধান শিক্ষক শ্যামসুন্দৰ গোস্বামীৰ ভূমিকাত অসন্তুষ্ট অভিভাৱক তথা স্থানীয় লোকসকল। ইউনিফৰ্ম যোগানৰ নামত এক বৃহৎ দুৰ্নীতিৰ অভিযোগ স্থানীয় বাসিন্দাৰ। নতুনকৈ যোগান ধৰা ইউনিফৰ্মৰ কাপোৰ অতি নিম্নমানৰ। ইউনিফৰ্ম যোগানকাৰীৰ দুৰ্নীতিৰ ফল এতিয়া ভুগিবলগীয়া হৈছে নেকি এইসকল শিক্ষাৰ্থীয়ে? বহুদিন আগতে তেওঁলোকক কাপোৰ দিয়া হৈছে, যদিও তেওঁলোকে কাপোৰ পিন্ধি নহা কাৰণে আজি তেওঁলোকক কাপোৰ পিন্ধি আহিবলৈ, ঐক্য পোচাক পিন্ধি আহিবলৈহে দিয়া হৈছিলে। কিন্তু সেই অজুহাতত তেওঁলোকে তাতে মানে নহাকৈ বাহিৰতে থাকি চৰকাৰে যিখিনি পইচা দিছে সেই পইচাৰ ভিতৰতেই যি উন্নতমানৰ কাপোৰ পোৱা যায় সেই উন্নতমানৰ কাপোৰে আমাৰ দিয়া গৈছে। আৰু 350 টকাত এযোৰ চাৰ্ট এটা পেণ্ট এটা মিলি পেলাই এজন ল'ৰা ছোৱালীক দিব লাগিব। গতিকে 350 টকাৰ কাপোৰ এযোৰ অতি উচ্চমানৰ হ'ব বুলি পেলাই আশা কৰাটো এটা অবান্তৰ কথা হ'ব। ৰাইজে এই সন্দৰ্ভত দাবী কৰিছে এক তদন্ত। হাজোৰ পৰা মৃদুল প্ৰীতম ডেকাৰ ৰিপৰ্ট, DY365।